আনবাইজন আবদ্ধসকলক ঘূৰাই আনিবলৈ চৰকাৰে গ্ৰহণ কৰা পদক্ষেপক আদৰণি জনাইছে এআইইউডিএফৰ সভাপতি তথা ধুবুৰী সাংসদ বদৰুদ্দিন আজমলে। যাতায়াতৰ সময়খিনি যাত্ৰীসকলৰ বাবে বিনামূলীয়াকৈ খোৱাৰ ব্যৱস্থা কৰিবলৈ আহ্বান জনায়। লগতে যিসকল ইছলামধৰ্মী লোকে এই যাত্ৰাৰ সময়ত ৰোজা ধৰি আহিব সেই সকলৰ ইফতাৰ আদিৰ ব্যৱস্থা কৰিবলৈ চৰকাৰক আহ্বান জনাইছে আজমলে। मैं मोदी जी धन्यवाद दी आसो, रेलवे मिनिस्टरक धन्यवाद दी आसो, मुख्यमंत्रीक धन्यवाद दी आसो जे 85% कस्ट जो फेयर आसे मजदूर सकल स्टूडेंट सकल सेंट्रल गवर्नमेंटे रेलवे फंडर पर दी, रेलवे मिनिस्ट्रीए दी और 15% स्टेट गवर्नमेंटे दी। यू कारण मैं बहुत आनंदित हो, सभी मानव आनंदित और मैं आंतरिक धन्यवाद ज्ञापन कर हल मानुबिलकर कारण सब जगत सब स्टेटत नोडल अफिसार दिया होइसे। आमार अखमतो दुइजन खूब भल भल अफिसार मिस्टर जीपी सिंह और मिस्टर हरमीत सिंह, ये दुइजन मैं जानो 25-30 बरसर परा बहुत भल अफिसार। ये निजर डिउटीटुकु भल बोले मैं जानू। द्वितीय कथा हल ये मानु जेतिया आहिब मोर सेंट्रल गवर्नमेंट पर आवेदन, प्राइम मिनिस्टर साहब पर आवेदन, चीफ मिनिस्टरक आवेदन जे এই मजदूर श्रमिक সকল जी আহিব बहुत मानु भूखा থাকিব। टिकेट लोৱাৰ পইচা নাই, আপোনালোকে টিকেট ক্ষমা কৰি দিছে, মাফ কৰিছে, বহুত ভাল পাইছো। ৰাস্তাত খোৱাৰ পিয়াৰ যদি আপোনালোকে কোনো ব্যৱস্থা নকৰে তে বহুত मानु भूखा থাকি যাব, बहुत ক্ষতি হৈ যাব পাৰে। এটোৰ কাৰণে আপোনালোকে এইটাৰ তৰফ অলপ सरकारे ध्यान দিব বুলি মই আশা ৰাখিলো। পঞ্জীয়ন কৰা হৈছে বাস যোগে যাত্ৰা কৰা সকলো যাত্ৰীৰ নাম। ৰেড বাস এপছ যোগে টিকট সংগ্ৰহ দূৰণিবতীয়া যাত্ৰীৰ মহানগৰ চিটি বাসৰ যাত্ৰীৰ নাম কৰা হৈছে পঞ্জীয়ন। সংগ্ৰহ কৰা হৈছে যাত্ৰীৰ ঠিকনা আৰু ভ্ৰমণ সূচীৰ তথ্য। 50% যাত্ৰীৰে অব্যাহত থাকিব বাসৰ চলাচল। গ্ৰহণ কৰা হৈছে কৰোনা প্ৰতিৰোধমূলক ব্যৱস্থা। এইসমূহ নিৰ্দেশনা যি জাৰি কৰা হৈছে ইতিমধ্যে আৰু পঞ্জীয়ন কৰা হৈছে বাস যোগে যাত্ৰা কৰা সকলো যাত্ৰীৰ নাম আৰু দূৰণিবতীয়া যিসকল যাত্ৰীয়ে ইতিমধ্যে যাবলৈ বিচাৰিছে তেওঁলোকক ৰেড বাস এপ যোগে টিকট সংগ্ৰহ কৰিবলৈ অনুৰোধ জনোৱা হৈছে। মহানগৰ চিটি বাসৰ যাত্ৰীৰ নাম পঞ্জীয়ন কৰা হৈছে, তেওঁলোকে কলৈ যাব বা ক'ৰ পৰা আহিছে সেই সকলো ভ্ৰমণ সূচীৰ তথ্য লিপিবদ্ধ কৰা হৈছে এখন বহীত। 50% যাত্ৰীৰে অব্যাহত আছে বাসৰ চলাচল। গ্ৰহণ কৰা হৈছে সকলো কৰোনা প্ৰতিৰোধমূলক ব্যৱস্থা। मुझे देखा कैमरापर्सन अंजनक जी आज लकडाउन चलि आछे और जी 50% जात्रीये जी बस चलिए है बसमूह नीति निर्देशना मानिसे ने ना यह सम्पर्क इतिम्यम राज्य परिवहन विभाग जी अध्यक्ष आछे हे अध्यक्ष निजे तदारक करिछे समग्र विषयटो आसलते सिटी बसत एबारत 15 जन 16 जन जात्री उठिब पारिब बा एने धৰণৰ বিভিন্ন ধৰণৰ নিৰ্দেশনা দিছে। আৰু গুৱাহাটী মহানগৰ বিশেষকৈ 200ৰো अधिक सिटी बस दिया विशेष सिटी बस जात्री असुविधा दूर है तार प्रति लक्ष्य राखी एने धৰণৰ व्यवस्था ग्रहण करिছে। আৰু जेतु राज्य परिवहन विभाग अध्यक्ष आछे तेव मोर मंतव्य लैसे मैं आको बसत गई पिने टिकेटर कारण चिंता करिब नालागे। मैं बसत उठी मोबाइल जी SMS आहिब बुकिंगर हेतु देखाले हेतुए टिकेट हिसाबे गण्य हब और जात्रीये अहा जोवा करिब पारिब। आज आम विशेषके आम बसत प्रत्येक बसत आम रेस्टार मेन्टेन करिब कारणे चेष्टा करिछु जाते माने प्रत्येक बसत कोनो गरा किमान गरा कि जात्रीये अहा जोवा करिले तेंलोकर फोन नम्बर तेखेत सकলৰ नाम तेखेत सकলৰ ठिकना जाते माने एखिनि কৰা হৈছে जाते भगवाने नकरक आमार राज्यत যদি কোনোবা গৰাকী ব্যক্তি যদি কিবা কাৰণত কোভিডৰ কেছ ওলায় তেতিয়ালে যাতে কোন দিনাখন কোনখন বাছত তেখেতে যাত্ৰা কৰিছিল লগত কোন যাত্ৰী আছিল যাতে কন্ট্ৰেক্ট ট্ৰেচিঙৰ কাৰণে সুবিধা হয় এই কাৰণে আমি এইখিনি কৰিছো। আৰু আজি আমি সকলোৱে চেষ্টা কৰিছো, ময়ো এনেকৈ ৰেণ্ডমলি অলপ চাইছো যাতে মানে সব ঠিক ঠাক আমাৰ চলিছে নে নাই। গতিকে আমি সমূহ যাত্ৰীক সমূহ ৰাইজক বিনম্ৰভাৱে অনুৰোধ কৰিব বিচাৰোঁ যাতে তেখেতসকলে বাছত থকা আমাৰ পৰিবহণ নিগমৰ কৰ্তৃপক্ষক যাতে আন্তৰিকতাৰে সহযোগিতা আগবঢ়ায়। आमार ST 170 बस महानगरीत आज चलि आसे और प्राइवेटर चला कथा आसिल मैं एक्जेक्ट तथ्य तो गम नापाओ दुई एखन चलि थका मैं रास्ता देखिछु प्राइवेटर कईखन बस चलिसे मैं खबर लै आपलोक जानाब पारिम। किन्तु STC फालर 160 বাস সিটি বাস মহানগরীত চলি আছে। কালি কিন্তু বিশেষকৈ দেখিবলৈ পোৱা গৈছিল যে সোশ্যাল ডিস্টেন্স সকলে মনা নাছিল। এই ক্ষেত্ৰত আপোনালোকে আজি কি ব্যৱস্থা গ্ৰহণ কৰিছে? সেইটো আমি সমূহ ৰাইজক আমি আহ্বান জনাই আছো। আৰু আপোনালোকে দেখিছে বিগত সময়ত আমি যেটো আন্তঃ জিলা যাতায়াতৰ ব্যৱস্থা কৰিছিলোঁ, আমি প্ৰায় ৪০,০০০ যাত্ৰীক আমি নিজ নিজ গৃহলৈকে আমি লৈ গৈছিলোঁ। কিন্তু সেইটো সময়ত আপোনালোকে দেখিলে ক'তো এনেকুৱা ধৰণৰ ঘটনা হোৱা নাছিল। কালি অলপ দুই এটা বিক্ষিপ্ত ঘটনা তেনেকুৱা হোৱা বুলি খবৰ আহিছে, কিন্তু আমাৰ বিশ্বাস ৰাইজৰ সহযোগিতা, যাত্ৰীসকলৰ সহযোগিতা আমি সম্পূৰ্ণৰূপে পাম। অহা দিনত আমাৰ ইয়াতে ছ'চিয়েল ডিষ্টেঞ্চিং আৰু ফিজিকেল ডিষ্টেঞ্চিংটো সকলোৱে মানি চলিব আৰু সকলো মিলি আমি ৰাজ্যখনক কোভিড মুক্ত কৰি ৰাখিব পাৰোঁ বা কোভিডৰ মহামাৰীৰ পৰা আমি ৰক্ষা পাব পাৰোঁ। নৈশ বাছ সেৱা এতিয়া নহ'ব, এইটো আপোনালোকে গম পায়। ৰাতিপুৱা ৬টাৰ পৰা ৬টাৰ ভিতৰতে চৰকাৰে যাতায়াতৰ বা এইখিনি এক্টিভিটি চলাবৰ কাৰণে কৈছে। সেইকাৰণে আমি এতিয়া দিনৰ ভাগতে যাতায়াত কৰাই আছোঁ। ধৰক গুৱাহাটীৰ পৰা কাছাৰ ভেলি, শিলচৰ বা আপাৰ আছাম এনেকৈ বিভিন্ন জেগালৈকে বাছ অহা যোৱা কৰি আছে। দূৰণিবতীয়া বাছত যাতায়াত কৰিবৰ কাৰণে যাত্ৰীসকলে redbus.in-ত অনলাইন বুকিং কৰি টিকেট লোৱাৰ পাছতহে যাতে ঘৰৰ পৰা যাত্ৰাৰ বাবে ওলাই আহে। চিটি বাছত যাত্ৰীসকল আহি বাছতে